এটা গুরুত্বপূর্ণ খবর, CSIR নেইষ্টৰ বিত্তীয় কেলেংকাৰীত 4জনক গ্ৰেপ্তাৰ কৰা হৈছে। 8 লাখ টকা উৎকোচ লৈ CBIৰ জালত পৰিল 4 অভিযুক্ত। CSIR নেইষ্টৰ 2 বিষয়া বিজ্ঞানীক গ্ৰেপ্তাৰ কৰিছে চেন্ট্ৰেল ব্যুৰ অফ ইনভেষ্টিগেশ্যনে। যোৰহাট CSIR নেইষ্টৰ প্ৰধান বিজ্ঞানী প্ৰসেনজিৎ মান্নাক গ্ৰেপ্তাৰ। যোৰহাট CSIR নেইষ্টৰ ষ্ট'ৰ আৰু ক্ৰয়ৰ নিয়ন্ত্ৰক প্ৰবীণ কুমাৰ বাৰ্মাকো গ্ৰেপ্তাৰ। লগতে MS KXK টেকনলজিছ প্ৰাইভেট লিমিটেডৰ সঞ্চালক কংকন কাশ্যপ আৰু ভাতৃ অংকন বৰপূজাৰীকো গ্ৰেপ্তাৰ তদন্তকাৰী দলটোৰ। উল্লেখযোগ্য যে গুৱাহাটীৰ পৰা কংকন কাশ্যপক গ্ৰেপ্তাৰ কৰিছে চেণ্ট্ৰেল ব্যুৰ অফ ইনভেষ্টিগেশ্যনে। বিত্তীয় নিয়মৰ অভিযোগত গৱেষণা প্ৰতিষ্ঠানখনৰ কেইবাগৰাকী বিজ্ঞানী, গাণনিক বিষয়াৰ লগতে আন কৰ্মচাৰীক সোধপোছ কৰে তদন্তকাৰী দলটোৱে। বিজ্ঞানী ডক্টৰ যতীন কলিতা, গাণনিক বিষয়া অভয় চাকাৰী, প্ৰাক্তন গাণনিক বিষয়া ৰমা শংকৰ শৰ্মা, প্ৰাঞ্চল শৰ্মা, উদয় ত্ৰিবেদী, পুতু বৰাৰ লগতে আন কেইবাজনো কৰ্মচাৰীক CBIৰ দলে সোধপোছ কৰে। উল্লেখযোগ্য যে KXK টেকনলজিছ প্ৰাইভেট লিমিটেডৰ সঞ্চালকে দিছিল কংকন কাশ্যপে এটা কনচালটেঞ্চি ফাৰ্মৰ একাউণ্টলৈ প্ৰেৰণ কৰা 9 লাখ টকাৰ তথ্য। কংকন কাশ্যপৰ ভাতৃ অংকনে বেংক একাউণ্টৰ পৰা উলিয়াইছিল 8 লাখ টকা। ইয়াৰে 7 লাখ টকা বিল আদায়ৰ বাবে উৎকোচ হিচাপে দিছিল CSIR নেইষ্টৰ ষ্ট'ৰ আৰু ক্ৰয়ৰ নিয়ন্ত্ৰক প্ৰবীণ কুমাৰ বাৰ্মাক। আনহাতে 1 লাখ টকা নিজৰ লগত ৰাখিছিল অংকনে। ইতিমধ্যে CBI জব্দ কৰিছে 8 লাখ টকা। অসমকে ধৰি দেশৰ বিভিন্ন ৰাজ্যৰ 18টা স্থানত চলিছে CBIৰ অভিযান। অসম, ঝাৰখণ্ড, বিহাৰ, উত্তৰ প্ৰদেশ, দিল্লীত চলিছে অভিযান। অভিযানকালত তদন্তকাৰী দলটোৱে জব্দ কৰিছে বৃহৎ পৰিমাণৰ আপত্তিজনক নথিপত্ৰ। ইফালে 4 অভিযুক্তক আজি গুৱাহাটী উচ্চ ন্যায়ালয়ত হাজিৰ কৰে CBI। বৰ্তমান আমাৰ জ্যেষ্ঠ সাংবাদিক গৌতম বৰা লাইভত আছে। গৌতম, যেহেতু এটা ডাঙৰ খবৰ আৰু শেহতীয়া তথ্য কি কি আছে আপোনাৰ লগত জানিব বিচাৰিছো। হয়, নিশ্চয়কৈ প্ৰাঞ্জল, কালি আমি এই খবৰটো ব্ৰেক কৰিছিলোঁ প্ৰথমবাৰৰ বাবে, যে আমাৰ তো যি প্ৰাথমিক তথ্য আহি পৰিছিল যে COVID-19 পৰিস্থিতিৰ সময়ত তাত সংক্ৰামক ৰোগৰ গৱেষণাৰ বাবে এটা বিশেষ বিভাগ খোলা হৈছিলে আৰু তাতে COVID-19ৰ পৰীক্ষা কৰা হৈছিলে। আৰু সেই সময়ত সেই যিটো নতুনকৈ বিভাগৰ ব্যৱস্থা কৰিছিলে তাৰ বাবে কেইবা কোটি টকা ব্যয় কৰা হৈছিলে, বিভিন্ন যন্ত্ৰপাতি ক্ৰয় কৰা হৈছিলে। আৰু শেহতীয়াকৈ CBI যি অভিযান চলাইছে সেই অভিযানৰ ক্ষেত্ৰত আমি জানিব পাৰিছোঁ যে এটা স্পেক্ট্ৰফটোমিটাৰ ক্ৰয় কৰা হৈছিলে আৰু সেই স্পেক্ট্ৰফটোমিটাৰটো যি যন্ত্ৰটো যি মূল্য আৰু তাক চলাবৰ বাবে যিখিনি ছফ্টৱেৰ ব্যৱহাৰ কৰা হয় সেই ছফ্টৱেৰ যোগান ধৰাৰ বিনিময়ত যি বিল তেওঁলোকে তৈয়াৰ কৰিছিলে, যিটো কোম্পানীৰ দ্বাৰা সেইটো দিয়া হৈছিলে, সেই ক্ষেত্ৰত এক বৃহৎ কেলেংকাৰী হৈছিলে আৰু উৎকোচ লৈছিলে 7+1, মুঠ 8 লাখ টকা উৎকোচ লৈছিলে। আৰু তাৰ বাবে ইতিমধ্যে CBI অতি কৌশলেৰে জাল পেলাইছিলে নেইষ্টত। আৰু যি 2জন ব্যক্তিক ইতিমধ্যে এৰেষ্ট কৰিছে, যিগৰাকী আমি ইতিমধ্যে উল্লেখ কৰিছোঁ যে প্ৰবীৰ মোহন বাৰ্মা, তেওঁ হৈছে কণ্ট্ৰলাৰ অফ ষ্ট'ৰছ এণ্ড পাৰ্চেজেছ CSIR নেইষ্ট যোৰহাট, তেওঁক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে। তেখেতৰ পৰাই আলোচনা কৰি যে পূৰ্বৰ যি কেলেংকাৰী আছিলে সেই সন্দৰ্ভত CBI বহুখিনি তথ্য পাতি তেখেতৰ পৰাই লয় আৰু তেখেতক এক প্ৰকাৰ জালত বন্দী কৰে। আৰু তাৰ বাবে তেখেতসকলে ভবা নাছিল যে তেওঁলোকক গ্ৰেপ্তাৰ কৰিব। ঠিক সেইদৰে আনজন যি প্ৰসেনজিৎ মান্না, প্ৰিন্সিপাল চাইণ্টিষ্ট, তেওঁকো ইতিমধ্যে CBI গ্ৰেপ্তাৰ কৰিছে। আৰু তাৰ সমান্তৰালকৈ যিটো কোম্পানীৰ পৰা এই সামগ্ৰীসমূহ ক্ৰয় কৰাৰ বাবে যি তেওঁলোকে উপঢৌকন লৈছিলে বা তেওঁলোকক যি সা সুবিধাখিনি প্ৰদান কৰিছিলে, যে তেওঁলোকৰ যি ছফ্টৱেৰে হওক বা যি স্পেক্ট্ৰফটোমিটাৰটো যোগান ধৰাৰ বিনিময়ত যি বিল প্ৰস্তুতকৰণৰ বাবে যিখিনি লেনা দেনা চলিছিলে, তাৰ বাবে যি কংকন কাশ্যপ, তেওঁ হৈছে ৰেচিডেণ্ট ডাইৰেক্টৰ মেছাৰ্ছ KSK টেকনলজিছ প্ৰাইভেট লিমিটেড, তেওঁকো ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে। আৰু অংকন বৰপূজাৰী, তেওঁকো ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে। আৰু প্ৰাঞ্জল, আপুনি লক্ষ্য কৰক যে CSIR নেইষ্ট হৈছে পূৰ্বৰ RRL বুলি যিটো গৱেষণা প্ৰতিষ্ঠান, দেশৰ এটা অতিকৈ আগশাৰীৰ গৱেষণা প্ৰতিষ্ঠান হয়। ইয়াত যিসকল বিজ্ঞানী আছে তেওঁলোকে যিসমূহ গৱেষণা কৰি যিসমূহ যিকোনো উদ্ভাৱন কৰে তাৰ বহু পেটেণ্ট ইতিমধ্যে এই গৱেষণাগাৰটোৰ নামত আছে। আৰু ইয়াত উদ্ভাৱন কৰা বিভিন্ন টেকনলজি বিভিন্ন কোম্পানীক তেওঁলোকে বিক্ৰী কৰি পেলাই ৰাজহো সংগ্ৰহ কৰে। কিন্তু তেনে এটা গৱেষণাগাৰত শেহতীয়াকৈ CBIৰ যি ৰেড কৰিব লগা পৰিস্থিতিৰ সৃষ্টি হৈছে সেই কথাই সকলোকে ভবাই তুলিছে। আৰু দ্বিতীয় কথাটো হৈছে যে প্ৰাঞ্জল, আমি দেখা পাইছোঁ যে CSIR নেইষ্টৰ পূৰ্বৰ যি গৰিমা আছিলে তাত বহু সংখ্যক অসমীয়া বিজ্ঞানীয়ে তাত কাম কৰিছিলে। ডক্টৰ দীনেশ চন্দ্ৰ গোস্বামীৰ পৰা আৰম্ভ কৰি বহু সংখ্যক অসমীয়া প্ৰতিজন ৰখা বিজ্ঞানী CSIR নেষ্টত আছিলে, কিন্তু তেওঁলোকৰ অধিকাংশই ইতিমধ্যে চাকৰিৰ পৰা অৱসৰ গ্ৰহণ কৰিছে আৰু বহিৰাজ্যৰ বহু লোকে ইতিমধ্যে CSIR নেষ্ট ভৰি পৰিছে আৰু বহিৰাজ্যৰ বহু লোকে এতিয়া CSIR নেষ্ট ভৰি পৰিছে। কিন্তু সমান্তৰালভাৱে এনেধৰণৰ দাগ লগাটো এটা লজ্জাজনক ঘটনা হিচাপে পৰিগণিত হৈছে। মাত্ৰ ৮ লাখ টকা এনেধৰণৰ পদবীত থাকি মাত্ৰ ৮ লাখ টকাৰ দৰে উৎকোচ লোৱাৰ যি একাংশৰ মাজত প্ৰৱণতা সঁচাকৈ দুৰ্ভাগ্যজনক হিচাপে বিবেচিত হৈছে। ধন্যবাদ। ঢিঙত বাঘৰ আতংক কমা নাই, বাঘ ধৰাৰ নামত বন বিভাগৰ লৰা ধেমালিহে চলিছে এতিয়া ঢিঙত। মাছ ধৰা জালেৰে ঢিঙত ঢেকীয়াপতীয়া ধৰিবলৈ আহিল সুন্দৰবনৰ বন্যপ্ৰাণী বিশেষজ্ঞ। কিন্তু বনকৰ্মী তথা বিশেষজ্ঞৰ চকুৰ সন্মুখতে জাল ফালি পলাল বনৰজা। এক্সকেভেটৰৰ সহায়ত মৰাপাতৰ খেতিত চলোৱা অভিযানৰ সময়তে জালৰ ওপৰেৰে জঁপিয়াই পাৰ হৈ গ'ল এই প্ৰকাণ্ড ঢেকীয়াপতীয়াটো। মৰাপাতৰ খেতিৰ মাজৰ পৰা ওলাই বাঘটো বাহনিলৈ যোৱাৰ সময়তে নীৰৱ দৰ্শক হৈ কেৱল চাই ৰ'ল বন বিভাগৰ বিষয়া কৰ্মচাৰী তথা বিশেষজ্ঞসকলে। ২৫ দিনে জনাঞ্চলত বিচৰণ কৰা প্ৰকাণ্ড ঢেকীয়াপতীয়াটোক পিঞ্জৰাবদ্ধ কৰাটো দূৰৰে কথা, ট্ৰেংকুলাইজো কৰিব পৰা নাই বন বিভাগে। সুন্দৰবনৰ বিশেষজ্ঞৰ দ্বাৰাও ট্ৰেংকুলাইজ কৰিব পৰা নাই বাঘটোক। ঢিঙত মুক্ত বিচৰণ কৰা বাঘটোক ধৰিবলৈ সুন্দৰবনৰ পৰা অনা জালেৰে ২ কিলোমিটাৰ অঞ্চল বেৰ দিছিল বন বিভাগে। কিন্তু বন বিভাগৰ অভিযানৰ মাজতে জাল ফালি বাহনিৰ মাজত সোমাল ঢেকীয়াপতীয়া বাঘ। মৰাপাতৰ খেতিৰ পৰা বাঘ ওলাই যোৱাৰ পিছতে মাইক যোগে কেৱল সতৰ্কতাহে জাৰি কৰিলে অসহায় বন বিভাগে। বাঘ ধৰিবলৈ ১২খন এক্সকেভেটৰৰ লগতে ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ পৰা আনিছিল ২টাকৈ হাতী। সুন্দৰবন ৰাষ্ট্ৰীয় উদ্যানৰ পৰাও আহিছে মাছ ধৰা জাল লৈ বাঘ ধৰিবলৈ বিশেষজ্ঞৰ দল। সৰ্বশক্তি প্ৰয়োগ কৰিও ২৫ দিনে মুক্ত বিচৰণ কৰা ঢেকীয়াপতীয়াক পিঞ্জৰাবদ্ধ কৰাত ব্যৰ্থ হৈছে বন বিভাগ। আৰু তাতোকৈ ডাঙৰ কথা, এই বাঘটোৰ মুখত মানুহৰ তেজ লাগিছে। এই বাঘটোৱে ইতিমধ্যেই কেইবাজনো মানুহক আক্ৰমণ কৰিছে, প্ৰায় ৭জনমানকৈ লোকক আক্ৰমণ কৰিছে আৰু মানুহৰ ৰক্ত এই বাঘটোৰ জিভাত লাগিছে। সেয়েহে নৰসাধক হৈ পৰিছে বাঘটো। যিকোনো প্ৰকাৰে এই বাঘটোক এতিয়া পিঞ্জৰাবদ্ধ অথবা ট্ৰেংকুলাইজ কৰাটো প্ৰয়োজন, কিন্তু তাৰ পাছতো বন বিভাগে কেৱল মাত্ৰ ২৫ দিনে মাইক যোগে ঘোষণা কৰিছে কৌশল, কিন্তু বাস্তৱিকত কৌশল যেনেধৰণে অৱলম্বন কৰিব পাৰিব লাগে বাঘটোক ধৰিবলৈ তেনেধৰণে পৰা নাই। শ্বিলঙৰ বিশেষজ্ঞ আহিছে, এতিয়া সুন্দৰবনৰ দৰে বিশেষজ্ঞ আহিছে। সুন্দৰবন য'ত নৰসাধক বাঘৰ সাম্ৰাজ্যভূমি বুলি কোৱা হয় সুন্দৰবন, সেই সুন্দৰবনৰ বিশেষজ্ঞ আহিও বাঘটোক ধৰিব পৰা নাই। এতিয়া আতংকত ভুগিছে ঢিংবাসী, কাৰণ এই বাঘটোৱে আৰু কিমানজনক আক্ৰমণ কৰে সেয়া এই মুহূৰ্তত ক'ব পৰা নাযায়। কিন্তু বন বিভাগে মাইক যোগে ঘোষণা কৰি মানুহবোৰক কেৱল ঘৰত যাবলৈ দিছে, তাৰ বাহিৰে যেন তেওঁলোকৰ ওচৰতো কোনো উপায় নাই। ইয়াৰ দ্বাৰা সকলো ৰাইজকে জনোৱা হৈছে উক্ত বাঘটো জংঘলৰ পৰা বাহিৰৰ দিশত ওলাই আহিছে, গতিকে সকলো ৰাইজক এই স্থান এৰি নিজৰ নিজৰ ঘৰত যাবৰ কাৰণে অনুৰোধ জনোৱা হ'ল। ইয়াৰ বিহিত ব্যৱস্থা ল'ব। নিশাৰ ভাগত কেনে অৱস্থা তাত সেয়া জনাব আমাৰ সতীৰ্থ সাংবাদিক মুজামিল হকে। মুজামিল, স্বাভাৱিকতে সকলো এতিয়া আতংকত আছে, সকলোৱে নিৰাপদ দূৰত্বত আছে, এই মুহূৰ্তৰ শেহতীয়া পৰিস্থিতি সন্দৰ্ভত জানিব বিচাৰিছোঁ। অকৰ্মণ্য বন বিভাগৰ বেহুফালি ওলাই গ'ল প্ৰায় ২৫ দিন ধৰি আতংকৰ সৃষ্টি কৰি ৰখা বাঘটোৱে। বন বিভাগে প্ৰায় ২ কিলোমিটাৰ বেহাৰ্ধ অঞ্চল সাঙুৰি লৈ পেলাই জালেৰে বেৰ দিছিলে, কিন্তু সেই বেৰ ফালি পেলাই বাঘটোৱে ওলাই গ'ল আৰু কাষৰ হাবিত গৈ পেলাই আশ্ৰয় গ্ৰহণ কৰিছে। বৰ্তমান সময়ত ঢিঙত যিটো অৱস্থাৰ সৃষ্টি হৈছে, সম্পূৰ্ণ এটা লকডাউনৰ পৰিৱেশৰ সৃষ্টি হৈছে। ঘৰৰ পৰা মানুহ ওলাব পৰা নাই ভয়ত, কাৰণ বাঘে যিকোনো সময়ত আক্ৰমণ কৰিব পাৰে। বাঘটোৱে তাৰ পৰা আগতে য'ত আছিলে তাৰ পৰা ওলাই আহি পেলাই এটা বাহনিত আশ্ৰয় গ্ৰহণ কৰিছে। ইচ্ছা কৰিলে বন বিভাগে জেঙনিত, জুৰিয়াৰ জেঙনিত এই বাঘটোক ট্ৰেংকুলাইজ কৰিব পাৰিলেহেঁতেন। যথেষ্টখিনি সুবিধা পাইছিলে এই বাঘটোক ট্ৰেংকুলাইজ কৰিবৰ কাৰণে। আজিৰ পৰা প্ৰায় ১৫ দিন আগতে এই বন বিভাগে সুবিধা পাইছিলে, কিন্তু সেই সুবিধা পায়ো মই নিজেও তাত উপস্থিত আছিলো, কিন্তু সেই সুবিধা পায়ো বন বিভাগে সেই বাঘটোক ট্ৰেংকুলাইজ কৰিব কৰা নাই বা কৰিবৰ কাৰণে তেওঁলোকে চেষ্টা কৰা নাই। প্ৰথম অৱস্থাত ট্ৰেংকুলাইজ কৰিছিলে, কৰাৰ পিছতো ৪ ঘণ্টা ৫ ঘণ্টা পিছতো বাঘটোৱে মুকলি পথাৰত ঘূৰি ঘূৰি ফুৰি আছিলে। আৰু তাৰ পিছত বন বিভাগক কোৱা হৈছিল যে আপোনালোকে দ্বিতীয়বাৰ এটেম্প লওক, কিন্তু দ্বিতীয়বাৰ বন বিভাগে সেইটো এটেম্প লোৱা নাছিল, যাৰ ফল ভুগি আছে বৰ্তমান ডিংবাহী ৰাইজে। আৰু ইয়াতে ৪জনকে মানুহক আঘাতপ্ৰাপ্ত কৰিছিলে আৰু ঢিঙত গৈ পেলাই এজন বন কৰ্মীক আঘাতপ্ৰাপ্ত কৰিছিলে, মুঠ ৫জন লোকক আঘাতপ্ৰাপ্ত কৰিছিলে। আপুনি ঠিকেই কৈছে, বাঘটো বৰ্তমান নৰসাধক হৈ পৰিছে, যিকোনো মুহূৰ্তত বাঘটোৱে মানুহক আক্ৰমণ কৰিব পাৰে। যিহেতু বাঘটো এতিয়া ভোকাতুৰ অৱস্থাত আছে, তাত খাদ্য পোৱা নাই, যিটো জংঘলত আছিলে জংঘলত খাদ্য পোৱা নাই, গতিকে বাঘে যিকোনো সময়ত যিকোনো মানুহক আক্ৰমণ কৰিব পাৰে আৰু এটা ভয়াৱহ পৰিৱেশৰ সৃষ্টি হ'ব পাৰে। আৰু এই পৰিৱেশটোৰ সৃষ্টি হৈছে একমাত্ৰ আৰু একমাত্ৰ বন বিভাগ চূড়ান্ত গাফিলতিৰ কাৰণে। কিয় এই গাফিলতি মুজামিল, কিয় এই গাফিলতি? তেওঁলোকৰ ওচৰত বিশেষজ্ঞ নাই নে কৌশল নাই? শ্বিলঙৰ পৰা আহিছে, সুন্দৰবনৰ দৰে অৰণ্যৰ পৰা আহিছে, তাৰ পাছতো ইমান গাফিলতি, ইমানখিনি তেওঁলোকৰ এক অৰাজক অৱস্থা কিয়? তেওঁলোকে প্ৰথম অৱস্থা জুৰিয়াত গুৱাহাটীৰ পৰা শ্বিলঙৰ পৰা মানুহ মাতি আনি পেলাই বিশেষজ্ঞৰ দল মাতি আনি পেলাই ট্ৰেংকুলাইজ কৰিবৰ কাৰণে চেষ্টা কৰিছিলে, কিন্তু ট্ৰেংকুলাইজ কৰিব পৰা নাই। তাৰ পৰৱৰ্তী পৰ্যায়ত যেতিয়া বাঘটো ঢিঙৰ আঠগাঁৱলৈ গ'ল আৰু তেতিয়াই তেওঁলোকে সুন্দৰবনৰ পৰা বিশেষজ্ঞ আনিছিলে, তেওঁলোকে জাল আনিছে সুন্দৰবনৰ পৰা বাঘটোক ধৰিবৰ কাৰণে। কিন্তু তাৰ পিছতো অত ৰাজহুৱা ধন অপচয় কৰি, লাখ লাখ টকা অপচয় কৰি সুন্দৰবনৰ পৰা বিশেষজ্ঞ টিম, শ্বিলঙৰ পৰা বিশেষজ্ঞ টিম আনাৰ পিছতো কিন্তু মাছ ধৰা জালেৰে বাঘ ধৰিব পাৰি জানো? স্থানীয় লোকে কৈছে যে এই জালবোৰ মাছ ধৰা জাল, এই মাছ ধৰা জালত বাঘ ধৰিব পৰা যাব জানো? ঠিকেই কৈছে, যিটো জাল আনিছে, জালেৰে মুৰ্গীকে ধৰিব নোৱাৰি, সামান্য মুৰ্গী এটাকে ধৰিব নোৱাৰি, সেই জাল আনিছে বাঘ ধৰিবৰ কাৰণে। আৰু যাৰ পৰিণতি আজি ভুগিব লগা হ'ল, জাল ফালি পেলাই বাঘটো ওলাই গৈ পেলাই কাষৰ হাবিত আশ্ৰয় গ্ৰহণ কৰিছে। জয়ন্ত, নিশ্চয় মুজামিল, যিহেতু এয়া সম্পূৰ্ণৰূপে বন বিভাগৰ গাফিলতি। মাছ ধৰা জাল আনিছে, যি জাল ফালি বাঘ পলাই যাবলৈ সক্ষম হৈছে, সেইটোৱে অত্যন্ত দুৰ্ভাগ্যজনক, অত্যন্ত চিন্তাজনক। কিন্তু আমি সামগ্ৰিকভাৱে এই অঞ্চলটোৰ পৰিস্থিতিৰ কথা জানিব বিচাৰিছোঁ। বৰ্তমান নিশা 9:15 পাৰ হৈছে, এই নিশাৰ ভাগত স্থানীয় লোকসকলৰ অৱস্থা কেনেকুৱা? আতংকত আছে তেওঁলোক, ঘৰৰ ভিতৰত আবদ্ধ হৈ আছে, ওলাই আহিব পৰা নাই। সেই সন্দৰ্ভত আৰু কি জনাব আপুনি মুজামিল? হয় প্ৰাঞ্জল, বৰ্তমান পৰিস্থিতি এনেকুৱা হৈছে যে ঘৰৰ পৰা মানুহ ওলোৱা নাই। আঠগাঁৱত সম্পূৰ্ণৰূপে যেন সন্ধ্যা আইন জাৰি কৰা হৈছে, ইয়াত কোনো এজন মানুহ ওলাই অহা নাই। দুই এজন বন বিভাগৰ কৰ্মচাৰীৰ বাহিৰে বাহিৰত কিন্তু কোনো মানুহ নাই, সকলোৱে ভয়ত আছে, বিভিন্ন আপদ বিপদ হ'ব পাৰে। কিন্তু আপদ বিপদৰ সময়ত এই মানুহখিনি যে ওলাই যাব, সেইটো সাহসো কিন্তু গোটাব পৰা নাই। আৰু একমাত্ৰ এইখিনি হৈছে বন বিভাগৰ গাফিলতিৰ কাৰণে। তেওঁলোকে, মই আকৌ কৈছো যে 15 দিন আগতে জুৰিয়াৰ জেঙনিতে বাঘটোক তেওঁলোকে পিঞ্জৰাবদ্ধ ট্ৰেংকুলাইজ কৰিব পাৰে, কিন্তু সেইটো কৰিব পৰা নাই একমাত্ৰ তেওঁলোকৰ গাফিলতিৰ কাৰণে। আৰু যাৰ ফল ভুগি আছে এতিয়া ঢিঙৰ আঠগাঁও বাহিৰ ৰাইজে। প্ৰাঞ্জল, নিশ্চয় মুজামিল, আপোনাক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ। কিন্তু সবাতোকৈ ডাঙৰ খবৰ এই মুহূৰ্তত, দুই এজন বন বিভাগৰ কৰ্মীয়ে পেট্ৰলিঙৰ ব্যৱস্থা কৰিছে, কিন্তু অঞ্চলবাসীৰ মাজত এতিয়া চৰম আতংক, কাৰণ এই বাঘটো নৰসাধক হৈ পৰিছে। মানুহৰ তেজ এই বাঘটোৰ জিভাত লাগিছে, সেয়েহে এতিয়া মানুহ দেখিলে আক্ৰমণ কৰিব। কাৰণ এইকেইদিন এই মৰাপাতৰ খেতিৰ মাজত বা বাহনিৰ মাজত থকাৰ অৱস্থাত বাঘটোৱে খাদ্যবস্তু গ্ৰহণ কৰিব পৰা নাই, ভোকত আছে বাঘটো। আৰু ভোকত থকা বাঘটো এতিয়া আতংকৰ অন্য নাম হৈ পৰিছে। এতিয়া যিকোনো সময়ত মানুহক আক্ৰমণ কৰাৰ আশংকা। কিন্তু 25 দিন হৈ গ'ল, বন বিভাগে কেৱল ব্যৰ্থতাৰ ওপৰত ব্যৰ্থতাহে প্ৰমাণ কৰিবলৈ সক্ষম হৈছে। ছুপাৰ প্ৰাইমত ধাৰাবাহিক খবৰ আমি জনাই থাকিম, কিন্তু এইখিনি সময় বাণিজ্যিক বিৰতিৰ। এইটো মাইথান ষ্টীল নহয়, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টীল। ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টীল। मैं समझता हूँ कि ये सबसे अच्छा अभियान है, सबसे पर्पसफुल अभियान है, सबसे देश के लिए इस वक्त जो एक बहुत दर्दनाक स्थिति है, पेड़ों की कमी, उसको पूरा करने की तरफ एक ही है। ये जो है क्लाइमेट चेंज, जगह जगह आगे जो लग रही हैं और तमाशे हो रहे हैं, उसके लिए ये सबसे अच्छा अभियान है। और ये अभियान का जो जोर है वो पूरे देश में फैलना चाहिए, सब लोगों में, कोई छूटना नहीं चाहिए। आपने जितने पेड़ आज लगाए हैं ना यहाँ पे, इससे आप अपने ऑफिस के 5-6 एयर कंडीशनर निकाल सकते हैं, अपने आप टेम्परेचर इतना डाउन हो जाएगा। ज़िंदा रहने के लिए सबसे बेसिक चीज़ है सांस लेना। अगर हवा ही इतनी पोल्यूशन लेवल आपको पता है क्या है, उसमें आपको ये ही आपको ऑक्सीजन देंगे जिससे आप जिंदा रह सकते हैं। एटू माइथन स्टील নহয়। ओ सर सुपुरिया खकले लगाइसे। स्ट्रॉंग माने माइथन स्टील।